আমিটা প্রতিগৰাকী দৰ্শকক মই জ্যোতিদীপ বৈশ্য স্বাগতম জনাইছো আৰু এই মুহূৰ্তত ৰাজ্য কপাই যোৱা খবৰটোৰ সন্দৰ্ভত অধিক তথ্য দিয়াৰ চেষ্টা কৰিছো ধিগত সংগঠিত জঘন্য আৰু বৰবৰ ঘটনাক লৈ ৰাজ্যজুৰি প্ৰতিবাদ চলি আছে আৰু জনতাই প্ৰশ্ন কৰিছে যে কিয় বারে বারে অসমীয়া যে খিলঞ্জিয়া জিয়ৰী বুৱাৰীক এইদৰে টার্গেট কৰা হয় সমগ্র ঘটনাক লৈ আৰক্ষী সঞ্চালক প্রধান জিপি সিংৰ তৰফৰ পৰা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ডিজিপিয়ে কৈছে যে ভিন্ন সম্প্ৰদায় জিবিলাক অঞ্চল আছে সেইবিলাক অঞ্চলৰ তথ্য আৰক্ষী সংগ্ৰহ কৰিব আৰু সেইবিলাক অঞ্চলত এতিয়াৰে পৰা কঠোৰভাৱে পেট্ৰলিং চলিব টাইমেট বিগ ব্ৰেকিং জনাই আছো ডাঙৰ খবৰ ঢিংকামদক লৈ ডিজিপি জিপি সিংৰ তৰফৰ পৰা স্পষ্টভাৱে সকিয়নি প্ৰদান কৰা হৈছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংৰ তৰফৰ পৰা সকিয়নি দিছে 14 বছৰীয়া এগৰাকী কিখুৰীৰ লগত কালি বিয়লিৰ ভাগত নিশাৰ ভাগত বৰবৰ আৰু জঘন্য কাণ্ড সংঘটিত কৰা হৈছিলে পক্সো আইনৰ অধীনত ইতিমধ্যে সমগ্ৰ বিষয়ক লৈ গোচৰ ৰুজু কৰা হৈছে ডিজিপিৰ তৰফৰ পৰা কোৱা হৈছে তদন্তৰ প্ৰতিটো দিশ আৰক্ষী অধীক্ষকৰ লগত তেওঁ নিজে কথা পাতি আছে আৰু নিজেই তদাৰক কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আজি জিপি সিংগৈ ঘটনাস্থলীত উপস্থিত হৈছে জিপি সিঙে কৈছে ডিজিপিগৰাকীয়ে কৈছে যে বৰ্তমান সময়ত এজনক আটক কৰা হৈছে আৰু আন কেইবাজনৰো তথ্য আছে সর্বমুঠ তিনিটাকৈ পাখণ্ডই এই ঘটনা সংঘটিত কৰিছিলে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিশেষ কিছুমান অঞ্চলত এনেকুৱা ঘটনা শেহতীয়াভাৱে বৃদ্ধি পাইছে চামুগুৰি জুৰিয়া ধিং লাহৰিঘাট আদি যিবিলাক অঞ্চলত ভিন্ন ভিন্ন সম্প্ৰদায়ৰ প্ৰভাৱ আছে যিবিলাক অঞ্চলত ভিন্ন সম্প্ৰদায়ৰ লোকসকলে বসবাস কৰে সেই অঞ্চলবিলাকৰ তথ্য সংগ্ৰহ কৰিবলৈ আৰক্ষীক নির্দেশ দিয়া হয়েছে রাজ্যের প্রতিটি প্রান্ত থাকা আরক্ষীক নির্দেশ দিয়া হয়েছে কেবল এই কেটা অঞ্চলতে নহয় যত ভিন্ন সম্প্রদায়ের লোক আছে তাত সেই অঞ্চলবিলাকক পেট্রোলিং চলিব তথ্য সংগ্রহ করা হব গার্লসর টিউশন সেন্টার ছোৱালী কলেজ ছোৱালী টিউশন সেন্টার আদিটো পেট্রোলিং চলিব যাতে এনেকুৱা ঘটনার বারে বারে পুনরাবৃত্তি হব নোৱাৰে যিবিলাক অঞ্চলত ভিন্ন সম্প্রদায়ের লোক আছে সেই অঞ্চলবিলাকক তীব্র অভিযান চলিব ডিজিপির তরফের পৰা স্পষ্টভাবে কৈ দিয়া হৈছে কিয়নো এয়া প্রথম ঘটনা নহয় মে মাহৰ পৰা এতিয়ালৈকে এনেকুৱা ঘটনা বৃদ্ধি পাই গৈ আছে খিলঞ্জিয়া জিয়রী বুয়ারী আমার ভগ্নীসকলক বিশেষভাবে টার্গেট করা হয়েছে কল্পনা করক টিউশনের পৰা উভতি আহিছিলে তেতিয়া এগৰাকী খিলঞ্জিয়া জিয়রীর লগত এই ঘটনা সংঘটিত হয়েছে তিনিটাকৈ পাখণ্ডয় তিনিটাকৈ নরপিকাছে তিনিটাকৈ নৰাধমে এই ঘটনা সংঘটিত কৰিছে এটাক আটক কৰা হৈছে বাকীকেইটাৰ সন্ধান অব্যাহত আছে কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে অসমৰ জনতাই প্ৰশ্ন কৰিব এতিয়া কোনে আঁঠুলৈ ক্ষমা বিচাৰিব শিৱসাগৰত যিদৰে সকলো ওলাই আহিছিলে প্ৰতিবাদ কৰিছিলে আঁঠুলৈ ক্ষমা বিচাৰিছিলে এতিয়া কোনে আঁঠুলৈ ক্ষমা বিচাৰিব খিলঞ্জিয়াক কিয় বাৰে বাৰে এই ঘটনা সংঘটিত কৰা হৈছে জিপি সিঙে কৈছে যে প্ৰতিটো প্ৰান্তৰ ভিন্ন সম্প্ৰদায় থকা অঞ্চলত এই ঘটনা বৃদ্ধি পাইছে নগাঁৱৰ কেইবাটাও অঞ্চলৰ কথা তেওঁ উল্লেখ কৰিছে চামুগুৰি জুৰিয়া ধিং লাহৰিঘাট আদি অঞ্চলত এনেকুৱা ঘটনা বাঢ়িছে এইবিলাক অঞ্চলত তথ্য সংগ্ৰহ কৰা হ'ব আৰু এনেকুৱা অঞ্চলত কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা ল'ব লাগে কিয়নো যিবিলাক ঘটনা বাৰে বাৰে সংঘটিত হৈছে এই কথা মানি ল'ব নোৱাৰি আজি ৰাজ্যৰ দৃশ্যৰ কথা চাওঁ ৰাজ্যৰ প্ৰতিটো প্ৰান্তত নাৰী সমাজ ওলাই আহিছে প্ৰতিবাদী জনতা ওলাই আহিছে প্ৰতিটো প্ৰান্তত প্ৰতিবাদ হৈছে অসমত এতিয়া এই পৰিৱেশৰ সূচনা হৈছে মে মাহৰ পৰা আজিলৈকে এনেকুৱা ঘটনা সংঘটিত হৈ আছে এতিয়া সেই দল সংগঠনবিলাকে ৰাজনীতিৰ ঊৰ্ধত গৈ মাত মাতিব লাগে আঁঠুলৈ এতিয়া ক্ষমা বিচাৰিব লাগে প্ৰশ্ন উত্থাপিত হৈছে কোনে এতিয়া আঁঠুলৈ ক্ষমা বিচাৰিব এয়া চাওক দৃশ্যাংক দেখুৱাইছো অসমত এতিয়া জিয়ৰী বুৱাৰীৰ নিৰাপত্তা নাইকিয়া হৈছে বাৰে বাৰে এনেকুৱা ঘটনা কেতিয়াবা ঢেকীয়াজুলিত কেতিয়াবা শোণিতপুৰত এইবাৰ ধিঙত কিছুদিন পূৰ্বে স্প্ৰে মাৰি ধিঙতে এই ঘটনা সংঘটিত হৈছিলে জিপি সিঙে কৈছে এই অঞ্চলবিলাকৰ তথ্য সংগ্ৰহ কৰা হ'ব য'ত ভিন্ন ভিন্ন সম্প্ৰদায়ৰ লোক আছে পেট্ৰলিং চলিব আৰু এনেকুৱা ঘটনাত জড়িত প্ৰতিটো পাখণ্ড কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহিব লাগে অন্যথা আমাৰ ভক্তিসকল খিলঞ্জিয়া জিয়ৰী বোৱাৰীসকলৰ নিৰাপত্তা ৰাজ্যত এতিয়া নাইকিয়া হৈ পৰিছে আমাৰ লগত বিজেপিৰ মন্তব্য আহি পৰিছে মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ যোৱাকালি সন্ধিয়া 6:30 বজাত এটা ইয়াত নিন্দনীয় ঘটনা ঘটিছিলে তাৰ প্ৰায় এক ঘণ্টা ডেৰ ঘণ্টা পিছত স্থানীয় আৰক্ষী অধীক্ষকে মোক ঘটনাৰ বিষয়ে জনাইছিলে লগে লগে আমি সেই ঘটনাৰ বিষয়ে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাইছিলোঁ আৰু আৰক্ষী অধীক্ষকক নিৰ্দেশ দিয়া হৈছিলে যে নিজে ঘটনাস্থলীত গৈ তদন্ত আৰম্ভ কৰিব লাগে ঘটনাৰ বিষয়ে আপোনালোকে ডিটেইলছ গম পাইছে যিজনী ছোৱালীৰ লগত দুষ্কৰ্ম হৈছে তাই
চতবছরীয়া, সেইকাৰণে মই সঠিক ডিটেইলস দিব খোজা নাই। ইন দ্য মিন টাইম আমাৰ বক্সো এক্টত আৰু লেবৰ ছেকশ্যনত টেষ্ট কৰা হৈছে। যোৱাকালি ৰাতি প্ৰায় গোটেই ৰাতি মই আৰক্ষী অধীক্ষকৰ লগত টাচত আছিলোঁ, কি কি তেওঁলোকে কৰিছে, ক'ত ক'ত অপাৰেশ্যন চলিছে, এই বিষয়ে তেখেতে মোক জনাইছিলোঁ। আৰু মই শিলচৰত থকা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই অভিযান জনাইছিলোঁ আৰু তেখেতৰ নিৰ্দেশ মৰ্মে মই ৰাতিপুৱা ইয়ালৈ আহিছোঁ। ঘটনাস্থলী পৰিদৰ্শন কৰা হৈছে, তাৰপিছত ছোৱালীজনীৰ ঘৰতো মই গৈছিলোঁ, তেখেতৰ ঘৰৰ মানুহখিনিৰ লগতো কথা পাতিছোঁ। তাৰপিছত ইয়াত আহি আমাৰ আৰক্ষী বিষয়াখিনি আছে, তেওঁলোকৰ লগত কথা পাতিছোঁ, তদন্তৰ অগ্ৰগতি বুজ লৈছোঁ। তদন্তত আৰু কি কি কাম আছে কৰিবলৈ এইখিনি মই তেখেতক আমাৰ আৰক্ষী অধীক্ষক ডাঙৰীয়া আৰু পুলিচ টীমক জনাইছোঁ। ইয়াত এতিয়ালৈকে এজন ছাস্পেক্ট তেওঁলোকে আনিছে, কিন্তু ওপৰত আমাৰ যথেষ্ট এভিডেন্স আছে, কিন্তু ফাৰ্ডাৰ কৰবৰেশ্যনৰ কাৰণে কোৱা হৈছে আৰু খোজ কৰিবলৈ কোৱা হৈছে। এ ডি ডি এছ বি ডাঙৰীয়াক কোৱা হৈছে যিটোকে আমাক যিখিনি টেকনিকেল ছাপৰ্ট লাগে, মোবাইল ডেটা ইত্যাদি ইত্যাদি, সেইটো দিবলৈ কোৱা হৈছে। চ' মই ভাবোঁ যে আৰু কিছু সময়ৰ ভিতৰত আমি মোবাইল ডেটা পাই ল'ম, লগত আমাৰ যিখিনি আমি স্থানীয়ভাৱে গাঁওৰক্ষী বাহিনী হওক, স্থানীয় মানুহৰ পৰা যিখিনি আমি খবৰ পাইছোঁ, যিখিনি ইনফৰ্মেশ্যন পাইছোঁ, আৰু টেকনিকেলি আমি সেইটো ছাপৰ্ট কৰিবলৈ সক্ষম হ'ম। মই ভাবোঁ যে তদন্ত ঠিক কথা কৰিছে আৰু খুব সোনকালে আমি গোটেইখিনি ডিটেইলছ গম পাম। তাৰ বাহিৰে মই আই জি চি আৰ, এছ পি নগাঁও আৰু নগাঁৱৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ ডাঙৰীয়াৰ লগতো আলোচনা কৰিছোঁ। যিটোকে এনেকুৱা ঘটনা ইয়াত যোৱা কিছুদিন হৈ আছে, সেইকাৰণে মই তেওঁলোকক এটা তেওঁলোকৰ লগত ডিছকাছ